নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ তোমালোক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো হ'বলৈ গৈছে এইচএছৰ ওপৰত। তোমালোকে এতিয়া যিহেতু ছেকেণ্ড ইয়াৰ পালা, তো কেনেদৰে পঢ়িবা, যিহেতু এইটো এটা মানে ক্ৰুচিয়েল টাইম হয়, পঢ়াৰ ৰুটিনখন মানে বেছি বাঢ়ি যায়। তো কেনেদৰে পঢ়িবা, সকলোৰে ওপৰত প্ৰেছাৰ পৰি থাকে, ঘৰৰ মানুহ পঢ়িব দিয়ে, ছাৰ বাইদেউসকলে পঢ়িব দিয়ে, কিয়নো এইচএছৰ ওপৰতে সকলোবোৰ নিৰ্ভৰ কৰে। মেট্ৰিকৰ ৰিজাল্টটো এতিয়া বেছি মেটাৰ নকৰে, যিহেতু এইচএছৰ ওপৰত মানে ৰিজাল্টটো বেছি ইম্পৰ্টেণ্ট। গতিকে কেনেদৰে পঢ়িবা বা কি কি টিপছ ফ'ল' কৰিলে ভাল হ'ব তোমালোকৰ ৰিজাল্ট, তো তাৰ ওপৰত আজি ভিডিঅ'টো হ'বলৈ গৈ আছে। তো তোমালোকৰ ভিডিঅ'টো একদম স্কিপ নকৰিবা আৰু ভালদৰে চাই থাকা, নিশ্চয়কৈ উপকৃত হ'বা। 2 নম্বৰ, তোমালোকে যি 6খন ছাবজেক্ট আছে তোমালোকৰ সমানে গুৰুত্ব দিবা। মানে 6খনতে ভালদৰে পঢ়া শুনা কৰিবা, ইংৰাজী, অসমীয়া ধৰক আৰু তোমালোকৰ যিমানবোৰ মানে ছাবজেক্ট আছে গোটেইবোৰতে তোমালোকে সমানে গুৰুত্ব দিবা। কোনো এখন ছাবজেক্ট 4th ছাবজেক্ট হিচাপে এতিয়াৰ পৰা নপঢ়িবা, কিয়নো 4th ছাবজেক্টখনৰ পেপাৰ পিছত টান আহি যাব পাৰে। মই প্ৰত্যেক ভিডিঅ'তে কৈছোঁ, তো 4th ছাবজেক্ট হিচাপে নপঢ়িবা, কিয়নো কেতিয়াবা সেইখন আকৌ সহজ হৈ যাব যিখন 4th ছাবজেক্ট লৈছা, আৰু কেতিয়াবা আকৌ তোমালোকৰ পিছত বেলেগবোৰ ছাবজেক্টৰ পেপাৰ টান আহি যাব পাৰে। তো এতিয়াৰ পৰা ভালদৰে গোটেইকেইখনে সমানে পঢ়ি যোৱা। যিহেতু এতিয়া মানে তোমালোকে পঢ়া সময় বঢ়াব লাগিব, তো তোমালোকে প্ৰতিখন ছাবজেক্টতে কমেও 1 ঘণ্টামানকৈ দিয়া। আৰু যিবোৰে ইংৰাজী টান পোৱাত 2 ঘণ্টামানকৈ দিয়া। অসমীয়াখনক গুৰুত্ব দিবা, কিয়নো অসমীয়া পিছত পঢ়া বস্তু নহয়। এতিয়াৰ পৰা গ্ৰামাৰবোৰ চাই যাবা, ভালদৰে লিখি যাবা, তেতিয়া তোমালোকৰ নিশ্চয় সুবিধা হ'ব, কিয়নো অসমীয়াত নম্বৰ পোৱা বহুতেই টান এইচএছত। আৰু তাৰ লগতে তোমালোকে এতিয়াৰ পৰা এটা বস্তু মেইনটেইন কৰি চেষ্টা কৰিবা, যে তোমালোকে মানে কলেজত যিখিনি ছাৰ বাইদেউসকলে পঢ়ায় ভালদৰে গুৰুত্ব দিবা, আৰু সেইখিনি ঘৰত আহি একবাৰ ৰিপিট কৰিবা। তেতিয়া তোমালোকৰ বহুতখিনি কমপ্লিট নিজে হৈ যাব আৰু বেছি পঢ়িব লগা নাথাকে। তো সেইটো তোমালোকে গুৰুত্ব দিবা। ছাৰ বাইদেউসকলে যিখিনি পঢ়ায় বা যিবোৰ ইম্পৰ্টেণ্ট বুলি কয় সেইখিনি ঘৰত আহি একবাৰ মানে ৰিভাইজ কৰি দিবা। তো এতিয়া যিবোৰে মানে তোমালোকে ভালদৰে পঢ়া শুনা কৰিব ষ্টাৰ্ট কৰিছা, তোমালোকে এটা কাম কৰিবা, যিবোৰ মানে তেওঁলোকৰ চেপ্টাৰ আছে সেইবোৰ এতিয়া প্ৰথমতে বুজি লোৱা। সেইবোৰৰ মুখস্থ কৰিবলৈ এতিয়া চেষ্টা নকৰিবা, তোমালোকে ভালদৰে প্ৰথমতে বুজি লোৱা কনচেপ্টটো কি, মানে কি কৈছে চেপ্টাৰটোত, সেইবোৰ ভালদৰে বুজি লোৱা। তাৰপিছত তোমালোকে কি কৰিবা, তাৰ ওপৰত নোটছ বনাবা। তো নোটছবোৰ নিজা ভাষাত লিখিবা। তোমালোকে নোটছ যিবোৰ বজাৰত সস্তীয়া নোটছ পায় সেইবোৰ মানে ফ'ল' নকৰিবা, সেইটো একদম ভাল নহয়। আৰু তোমালোকে ধৰা যিবোৰ তোমালোকৰ ছাজেশ্যন পায় সেইবোৰো ফ'ল' নকৰিবা। সেইবোৰ তোমালোকৰ যদি ফ'ল' কৰা নম্বৰ নিশ্চয় কম পাবা, মই সেইটো ভালদৰে ক'ব পাৰোঁ। কিয়নো তোমালোকে যদি নিজে নোটছত নিজৰ ভাষা প্ৰয়োগ কৰা তেতিয়া বেছি নম্বৰ পোৱা যায়। তোমালোকে দাদা বাইদেউসকলক সুধিবা, যদি তোমালোকৰ কাষৰ কোনোবা আছে বা যিবোৰে ভাল নম্বৰ পাইছে, বা ময়ো নিজে যিহেতু পৰীক্ষা দি গম পাইছোঁ, নিজৰ ভাষা প্ৰয়োগ কৰিলে বহুতেই বেছি ভাল নম্বৰ পোৱা যায়, আৰু বেলেগ নোটছ ব্যৱহাৰ কৰিব নালাগে। তো এতিয়া এটা কাম কৰিবা, যিবোৰ ছাবজেক্ট ধৰা অসমীয়া বা অলটি ইংলিছ, তো তাত আজিকালি ৰচনা দিয়ে। তো ৰচনাকেইখন তোমালোকে এতিয়াৰ পৰা যুগুতাই থবা। এতিয়া পঢ়িব নালাগে, যদিও তোমালোকে এতিয়াৰ পৰা মানে যুগুতাই থবা, তেতিয়া কি হ'ব, কেইমাহমান যোৱাৰ পিছত তোমালোকে ভালদৰে সেইবোৰ পঢ়িলে তোমালোকৰ মনত ৰৈ যাব ৰচনাবোৰ। তো তেনেকুৱা কৰিবা। আৰু লগতে তোমালোক এটা কথা কওঁ যে যিবোৰ অসমীয়াত ধৰা কবিৰ নাম আছে, সেই কবিৰ নামবোৰ এখন চাৰ্ট বনাবা, আৰু চাৰ্টখন তোমালোকৰ মানে পঢ়া টেবুলৰ আগত যদি পঢ়া তোমালোকে তাত মাৰি থবা, যাতে তোমালোকে সদায় চাই চাই সেইবোৰ নিজৰ মনত মানে ৰৈ যায়। কিয়নো তেতিয়া তোমালোকৰ সুবিধা হ'ব, কোনটো কবিৰ কেতিয়া জন্ম আছিল, কোনে কিখন মানে উপন্যাস লিখিছে, কোনখন ইম্পৰ্টেণ্ট উপন্যাস, তো সেইটো তোমালোকৰ মনত ৰৈ যাব। তো সেইটো ট্ৰিক ময়ো ফ'ল' কৰিছিলোঁ, তোমালোকে ফ'ল' কৰিবা, বহুত উপকৃত হ'বা। লগতে এতিয়াৰ পৰা তোমালোকে এটা কাম কৰিবা, যিবোৰ প্ৰিভিয়াছ ইয়েৰৰ পেপাৰ সেইবোৰ তোমালোকে এতিয়া মানে জমা কৰিবা, কিয়নো এতিয়া তোমালোকৰ সেইবোৰ পিছলৈ অলপ নোপোৱা হৈ যায়। গতিকে এতিয়া তোমালোকে চেষ্টা কৰিবা গোটেইবোৰ জমা কৰিব। তাৰপিছত কেইমাহমান যোৱাৰ পিছত তোমালোকে সেইবোৰ ৰিভাইজ কৰিব লাগিব, মানে গোটেইবোৰ কিতাপ পঢ়া হোৱাৰ পিছত সেইখন তোমালোকে লিখি লিখি প্ৰেক্টিচ কৰিবা। তেতিয়া তোমালোকৰ বহুতেই সুবিধা হ'ব, আৰু তেতিয়া তোমালোকে নম্বৰো ভাল পাবা। তো এতিয়া যিহেতু তোমালোকৰ কলেজ মানে তোমালোকে ছেকেণ্ড ইয়াৰ পাইছা, আৰু পঢ়াত অলপ জোৰ পৰিব, তোমালোকে এতিয়া ভালদৰে কনচেপ্টবোৰ বুজি লোৱা, আৰু লাহে লাহে তোমালোকে নোটছবোৰ লিখা ষ্টাৰ্ট কৰা। আৰু যিহেতু মই নোটছ দিওঁ, আগৰবাৰো দিছোঁ, এইবাৰো দিম, চিন্তা ল'ব নালাগে। তো বহুত মানে কমন পৰে, যোৱাবাৰো পঢ়িছিল, বহুতৰে ৰিজাল্ট ভাল হৈছে, তোমালোকে কমেণ্ট বক্সত চেক কৰিব লাগে। তো এতিয়া তোমালোকে সেইবোৰ ফ'ল' কৰিব পাৰা, কোনো প্ৰব্লেম নহয়। মই নিজে নিশাল নোটছ আছিল, মানে সেইবোৰ তোমালোকে এতিয়া ফ'ল' কৰিব পাৰা, আৰু মই লাহে লাহে দি থাকিম, তোমালোকৰ লগতে থাকিম। যদি কিবা প্ৰব্লেম হয় মোক নিশ্চয় জনাবা কমেণ্টত, মই তোমালোকক মানে সহায় কৰিবলৈ চেষ্টা কৰিম। এতিয়া তোমালোকে কলেজত যোৱা, ভালদৰে ক্লাছবোৰ কৰা, ভালদৰে বুজি লোৱা, আৰু পঢ়া পাতি এতিয়া ষ্টাৰ্ট দিয়া। তো আজিলৈ এইখিনিয়ে ক'লোঁ। যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিবা, কমেণ্টত জনাবা কি কি প্ৰয়োজন হৈছে, আৰু কি কি মানে তোমালোক হেল্প লাগে মোক কমেণ্টত জনাবা, আৰু চেনেলটোৰ লগতে ছাবস্ক্ৰাইব কৰি থৈ দিবা, বহুত ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ পাবা। তো আজিলৈ এইখিনিয়ে আছিল, ধন্যবাদ।